আজি পোন্ধৰ ছেপ্টেম্বৰত হৈ যোৱা এইচ এছ লেভেলৰ গ্ৰেড থ্ৰীৰ এক্সামত কুৱেশ্যন কি কি আহিছিল তাৰে ভিতৰত এটা কুৱেশ্যন আহিছিল গ্ৰুপ অফ ফিচ হয় মাছৰ গ্ৰুপ অফ কি বুলি কোৱা হয় স্কুল বুলি কোৱা হয় তাৰপিছত সুধিছিল লেণ্ডলক কাউণ্ট্ৰি অৰ্থাৎ কোনখন মানে তাত উল্লেখ থকা কোনখন কাউণ্ট্ৰি সাগৰৰ লগত মানে টাচ নকৰে আৰু তাৰ উত্তৰটো হ'ব আফগানিস্তান যিহেতু আফগানিস্তান তাতে অপশ্যনত আছিল তাৰপিছত সুধিছিল যে উইচ কণ্টিনেণ্ট পাছ থ্ৰু দ্য থ্ৰী লাইনছ অৰ্থাৎ কোনখন কণ্টিনেণ্টৰ মাজেৰে আপোনাৰ ইকুৱেটৰ টপ ট্ৰপিকক কেঞ্চাৰ ট্ৰপিকক কম্প্লিট তিনিটাই মানে পাছ হয় সুধিছিল আৰু ইয়াৰ উত্তৰটো হ'ব আফ্ৰিকা আফ্ৰিকাৰ মাজেৰে পাৰ হয় তিনিওটা লাইন তাৰপিছত কৈছিল আমাৰ পশ্চিমত থকা ৰাজ্যখন পশ্চিমত থকা ভাৰতৰ পশ্চিমত থকা ৰাজ্যখন আৰু এতিয়া উত্তৰটো হ'ব গুজৰাট তাৰপিছত সুধিছিল গ্ৰেট বেৰিয়াল কল ৰিফ ক'ত পোৱা যায় এইটো এনচাৰ অষ্ট্ৰেলিয়া হ'ব তাৰপিছত কৈছিল লাষ্ট কেপিটেল আহোম আহোমৰ লাষ্ট কেপিটেল যোৰহাট আছিল তাৰপিছত সুধিছিল টুক্লাই টি ৰিচাৰ্ছ চেণ্টাৰ ক'ত আছে সুধিছিল এইটো যোৰহাট তাৰপাছত সুধিছিল প্ৰেছিডেণ্টক প্ৰেছিডেণ্টে কাৰ সন্মুখত অধিক গ্ৰহণ কৰে শপত গ্ৰহণ কৰে উত্তৰটো হ'ব ছুপ্ৰিম কোৰ্টৰ চি জি আই চিফ জাষ্টিছ অফ চুপ্ৰিম ক'ৰ্ট তাৰপিছত সুধিছিল ভাইচ প্ৰেছিডেণ্ট উত্তৰটো হ'ব জগদীপ ধনকাৰ তাৰপিছত সুধিছিল কোনটো প্ৰণাউন নন লিভিঙৰ লগত জড়িত আৰু সেইটো হৈছে ইথ তাৰপিছত সুধিছিল মাই চেল্ফ ফেকাক বুজাই মাই চেল্ফ তাতে অপশ্যন এটা আছিল আই আই এ টু অপনচাৰ তাৰপিছত সুধিছিল এশ টকাৰ এশ টকাটো বাদ দিয়ক এশৰ এশৰ হাণ্ড্ৰেড পাৰ্চেণ্টৰ লগত দুশৰ হাণ্ড্ৰেড পাৰ্চেণ্টক যোগ কৰিলে কিমান হয় এনচাৰটো হ'ব পাঁচশ তাৰপিছত সুধিছিল হাৰাপান চিভিলাইজ চিভিলাইজেচনৰ লগত জড়িত তলত উল্লেখ কৰা কোনখন হয় তাত অপশ্যনটো মহেন্দ্ৰ দাৰৰ হৈছিল ছ' এনচাৰ মহেন্দ্ৰ দাৰো হ'ব মহেন্দ্ৰ দাৰো হাৰপাৰ লগত জড়িত তাৰপাছত সুধিছিল দ্য কেট ইজ চিটিং আণ্ডাৰ তাৰপাছত সুধিছিল দা কেট ইজ চিটিং আণ্ডাৰ দ্য চেয়াৰ ইয়াতে কোনটো প্ৰি পইজন হয় সুধিছিল উত্তৰ হ'ব আণ্ডাৰ তাৰপিছত সুধিছিল গীতা প্ৰেছৰ লগত জড়িত এটা কুৱেশ্যন গীতা প্ৰেছ আই থিংক লোকেটেড ক'ত হয় এইটো সুধিছিল ইয়াৰ উত্তৰটো হ'ব উত্তৰ প্ৰদেশ তাৰপিছত সুধিছিল কুলু দাসেৰা ক'ত পালন কৰা হয় এইটো হিমাচল প্ৰদেশত তাৰপিছত সুধিছিল শান্ত হৃষ্ট হৃষ্টপুষ্ট মহাদুষ্ট এইটো কোনে লিখিছিল ইয়াৰ উত্তৰটো ভবেন্দ্ৰনাথ শইকীয়া তাৰপাছত সুধিছিল ৰং বং তৰাং ৰং বং তেৰাঙে কি লিখিছিল তাতে অপশ্যনৰ ভিতৰত ৰং মিলিৰ হাঁহি হ'ব তাৰপিছত সুধিছিল হুইচ ৰেঞ্চ কোনটো ৰেঞ্জ কোনটো ৰেঞ্জ চাউথ আফ্ৰিকাৰ হয় সেইটো হয় এণ্ডিছ তাৰপিছত সুধিছিল বেৰিং চৰিদ্ৰে কাক ছেপাৰেট কৰে কাক পৃথক কৰে বেৰিং চৰিদে ইয়াৰ উত্তৰ পাব ইউ এছ আৰু ৰাছিয়া ইউ এছ এ ৰাছিয়ে কৰে তাৰপিছত এছ আই কাক বুজায় এছ আই শব্দটোৱে বুজায় চিলিকনক চিলিকনক তাৰপিছত সুধিছিল আলকানন্দৰ গানটো কোনে লিখিছিল ইয়াৰ উত্তৰ পূৰ্ব মৈত্ৰে পাটৰে তাৰপিছত ডি এ ৱাই এন আৰ এল এম এইটোৰ যিটো ডি এ ৱাই আছে তাৰ ফুল মিনিংটো সুধিছিল ইয়াৰ উত্তৰ পূৰ্ব দীনদয়াল উপাধ্যায়া আন্তঃধ্যায়া য়োজনা তাৰপিছত তেওঁক কুৱেশ্যনবোৰ দিছিল ফ্লেগৰ কথা ফ্লেগ কোনখন কাউণ্ট্ৰীৰ ফ্লেগ বেকগ্ৰাউণ্ডটো ৰঙা হয় আৰু মাজত হোৱাইট কালাৰেৰে ক্ৰচিন আছে এইটো ছুইজাৰলেণ্ডৰ হ'ব এই ভিডিঅ'টো দেখিনি আছিল মই আকৌ দি আছোঁ ভিডিঅ' নেক্সট নতুন কুৱেশ্যনবোৰ লয় যিবোৰ আজি আহিছিল